সমগ্ৰ অসমবাসী ৰাইজক অসমীয়া বাপতিসাহোন ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জনালোঁ। ভোগালী বিহুৰ উপলক্ষে বাবুল হাজৰিকাৰ কথা আৰু ৰিম্পী বৰাৰ আবৃত্তিৰে এটি কবিতা আগবঢ়াই দিলোঁ। কবিতাৰ শিৰোনাম হেঁপাহৰ ভোগালী। অসমীয়াৰ তিথি পাণৰো পাণ বিহুতি, আকৌ আহি পালে ভোগৰ উৎসৱ ভোগালী। খেতি পথাৰ সামৰি ভৰি পৰিল ভঁৰালটি, অসমীয়াৰ পদূলিত হেঁপাহৰ বিহু ভোগালী। গাঁৱৰ ঘৰে ঘৰে ঢেঁকীৰ গুম গুমনি, বাপতিসাহোন বিহুটি এৰিব নোৱাৰি। আইৰ মুখত হাঁহি, লাৰু পিঠাৰ ন ন জুতি, সকলোৱে মিলি এসাঁজ খাওঁ উৰুকাৰ ৰাতি। ককাইহঁতে নৰা কাটি ভেলাঘৰ সাজিছে, কেঁচা শুকান খৰিৰে মেজিটো পাতিছে। পুৱাই উঠি গা ধুই মেজিটো জ্বলায়, সকলোৰে মংগলৰ বাবে অগ্নিক সেৱা জনায়। ডাঙৰজনক সেৱা কৰি বিহুৰ ওলগ জনায়, আদৰৰ বিহুটি আমি ৰাখিমেই জীয়াই।